নমস্কাৰ বন্ধু বান্ধৱীসকল আজি ঘৰতে অতি সহজতে কেনেকৈনো বিস্কুটেৰে কেক বনাব পাৰি সেয়াই ভিডিঅ'টোত লৈ আহিছোঁ আৰু বহুতে জানে হয়তো আৰু ময়ো বনালোঁ বনাই বোলো ভিডিঅ'টো আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰোঁ আৰু যিসকলে নাজানে এনেকৈ বনাই খাব পাৰিব বহুত টেষ্টি লাগিছে আৰু এয়া তিনি পেকেট ব্ৰাউনছ বিস্কুট ল'লোঁ চকলেট বিচকলেট আৰু সেয়া বিস্কুট পেকেট খুলি এনেকৈ ভাঙি ভাঙি এয়া মিক্সিত গ্ৰাইণ্ড কৰি লওঁ আৰু এয়া হৈছে মোৰ ভাগিন মানে ভিডিঅ'টো কৰা বহুত দিনেই হ'ল মই ঘৰত থাকোঁতে কৰিছিলোঁ মানে মোৰ বাইদেউ আৰু ভিণ্ডৰ এনিভাৰ্চেৰীৰ দিনাখন এই কেকটো বনাই মই দিছিলোঁ গোলুৱে মই মনে মনে বনাই বাইদেউহঁতৰ ঘৰলৈ লৈ গৈছোঁ সেয়েহে বোলো ভিডিঅ'টো ৰেচিপিটো আপোনালোকৰ মাজলৈ আগবঢ়াওক এয়া বিস্কুটখিনি খুলি পিনে ধুনীয়াকৈ মিক্সিত গ্ৰাইণ্ড কৰি লৈছোঁ আৰু একেবাৰে গুৰি হোৱাৰ পিছত ইয়াত মই গাখীৰ ইউজ কৰিছোঁ আৰু গাখীৰখিনিৰে বঢ়িয়াকৈ আৰু মিক্সিত ধুনীয়াকৈ মানে পেষ্ট বনাই ল'ম তাৰে পিছত মই ইনো এক পেকেট মানে ফ্লাফি হ'বৰ কাৰণে ইনো এক পেকেট ব্যৱহাৰ কৰিছোঁ আৰু ইনো মই গোটাই পেকেটেই ব্যৱহাৰ কৰিছোঁ আৰু তাৰে পিছত ধুনীয়াকৈ ইনৌ পেকেট দি মিক্স কৰি ল'ম ধুনীয়াকৈ আকৌ এবাৰ মিক্সিত গ্ৰাইণ্ড কৰি লোৱা হৈছে মানে সেই দিয়াৰ পিছত তেতিয়া সেই গোটেইখিনিত মিক্স হৈ যাব নহয়নে হাতেৰে দিলে ক'ৰবাত অলপ অলপ থাকি যাব পাৰে আৰু তাৰে পিছতে এনেকৈ মই আমাৰ চাহ বনোৱা চচপেনটোতে মিঠাতেল অকণমান লৈ লৈছোঁ যিহেতু আমি কেক নবনাওঁ প্ৰফেচনেল কেক আৰ্টিষ্ট নহয় সেয়েহে ঘৰতে এনেকৈ কেতিয়াবা বনাওঁ আৰু আৰু এয়া হৈছে মোৰ বহীৰ কাগজ এয়া বহী কাগজ এটুকুৰা এনেকৈ ধুনীয়াকৈ কাটি লৈছোঁ কাটি লৈ তাত মানে তলত দি দিম যাতে কেকটো তলত লাগি নধৰে আচলতে বাটাৰ পেপাৰ দিব লাগিছিল বাটাৰ পেপাৰ মোৰ তাত যিহেতু নাই সেয়েহে এনেকুৱা এখন বগা উকা পেপাৰ দি দিওঁ তলত আৰু জোখমতে এনেকৈ ধুনীয়াকৈ কাটি ল কাটি লৈ পিনে এয়া চচপেনটোত এনেকৈ চাওকচোন আৰু অকণমান ডাঙৰ হোৱা যেন পালোঁ পিছত আকৌ কাটি দিলোঁ মানে ছাইডত ভাল নালাগে নহয় সেয়েহে এনেকৈ কাটি ধুনীয়াকৈ সমান কৰি লৈ তাত বহাই দি এনেকৈ ধুনীয়াকৈ এয়া চাওকচোন আৰু অকণমান মই মিক্সাৰখিনি অকণমান দাঁত দাঁত যেন পালোঁ অকণমান গাখীৰ আছিলে আকৌ ধুনীয়াকৈ দি পিনে মিক্সিত গ্ৰাইণ্ড কৰি লৈছোঁ পিছত গ্ৰাইণ্ড কৰি লোৱা হোৱাৰ পিছতেই চচ মানে চচপেনটোত ধুনীয়াকৈ ঢালি দিম এইখিনি দিয়াৰ পিছত কিন্তু গ্ৰাইণ্ড কৰি লৈছোঁ আকৌ তেতিয়াহে ভাল হ'ব বেটাৰটো নহয়নে আৰু এয়া কুকাৰটো বহাই দি তাত এখন এনেকুৱা আমাৰ মানে কুকাৰৰ লগতে আহিছিলে সেইখন মায়ে মই তলত এনেকৈ পাৰি দিছোঁ দি পিনে অকণমান গৰম হ'ব দিছোঁ কুকাৰটো গৰম হোৱালৈ এয়া বৰ ধুনীয়াকৈ এতিয়া চচপেনটো সোমাই দিছোঁ কুকাৰৰ ভিতৰত আৰু এয়া দেখিছেনে ড্ৰাই ফ্ৰুটছ ড্ৰাই ফ্ৰুটছৰ ভিতৰত মোৰ তাত অকল আলমণ্ডহে আছিলে আলমণ্ডখিনি ধুনীয়াকৈ ওপৰত এনেকৈ গাৰ্নিচিং কৰি দিছোঁ বেলেগ একো বিশেষ দিবলৈ নাছিলোঁ আৰু আজি কি ধৰক আলমণ্ডখিনি দিয়াও কিন্তু খুব ধুনীয়া লাগিছে আৰু ধুনীয়াকৈ একেবাৰে ঢাকনি দি এয়া হৈ গ'ল কেক দেখিছেনে কি ধুনীয়াকৈ ফুলি আহিছে আৰু শ'লা এডালেৰে মই এনেকৈ চাইছিলোঁ একেবাৰে লাগি ধৰা নাই ধুনীয়াকৈ মানে ভিতৰটো সিজি গৈছে আৰু এনেকৈয়ে আমাৰ কেক ৰেডি হৈ গ'ল